হরি নামৰ ধ্বনিৰে মুখৰিত এতিয়া সমগ্ৰ দৌল দেৱালয় ৰাজ্যৰ, কিয়নো ইতিমধ্যে ৰাজ্যৰ চাৰিওফালে ৰঙৰ উৎসৱ আদিৰ উৎসৱক লৈ উৎসৱ মুখৰ পৰিৱেশ বিৰাজ কৰিছে। আৰু মই বৰ্তমান গৈছো উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰত। আৰু দৌল গোবিন্দ মন্দিৰতো এনেদৰে লোকাৰণ্য পৰিৱেশ, যিহেতু আদিৰ ৰঙৰ উৎসৱ, গতিকে এই ৰঙৰ আনন্দ উল্লাসত সকলো বুজ গৈছে। আৰু প্ৰভুৰ ওচৰত, দৌল গোবিন্দৰ ওচৰত আঁঠুনি আগবাঢ়িছে প্ৰত্যেকে, দৌল গোবিন্দ মন্দিৰলৈ খোজ লৈছে। আৰু মূল প্ৰৱেশদ্বাৰৰ পৰা যথেষ্ট ভিৰ দেখা গৈছে আৰু বিভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থী আহি প্ৰভু আশীষ ল'বৰ বাবে আহিছে। আজি যিহেতু মহাপূজা, গতিকে দিনৰ প্ৰায় এক বজাৰ পিছতে প্ৰভু প্ৰথম বাবে ভাতি দিয়াৰ বাবে আৰম্ভ হৈছে। আৰু বিভিন্ন ধৰণৰ ধৰ্মীয় আৰু বৰ্ণিল সাংস্কৃতিক অনুষ্ঠানো আছে। আৰু যিহেতু আজি মহাপূজা, গতিকে আজিৰ আটাইতকৈ বেছি ভিৰ পৰিলক্ষিত হৈছে। আৰু আমি যদি চাওঁ প্ৰৱেশদ্বাৰৰ পৰা এনেদৰে বিভি বাতমুকীয়া এটা পৰিৱেশ, আৰু তেনেকৈ নিৰ্গতিকে দৰ্শকক দেখুৱাই আছো, এক সুন্দৰ পৰিৱেশ আৰু নিৰ্গতিকভাৱে দেখুৱাই আছে উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰৰ পৰা। আৰু আমি কিছু আগলৈ যাওঁ, বিভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থী আহিছে, প্ৰভুৰ আশীষ লৈ, প্ৰভুৰ আশীষ লৈ আচলতে আগন্তুক দিনবোৰ আগবাঢ়িব বিচাৰিছে। আৰু ধূপদীপ নৈবেদ্যৰে প্ৰভুৰ ওচৰত আঁঠু লৈছে। আৰু যিটো ৰঙৰ উৎসৱ, ৰঙৰ ৰং খালী প্ৰত্যেকে আদিৰ ৰঙেৰে ৰঙীন হৈছে, মন আকাশ ৰঙীন হৈছে। আৰু প্ৰভুৰ ওচৰত আঁঠু ল'বৰ বাবে এনেদৰে ভক্ত দৰ্শনা ভিৰ কৰিছে। আৰু এফালে আমি যদি চাওঁ, এনেদৰে ধৰ্মীয় অনুষ্ঠান, বিভিন্ন ধৰণৰ নাম প্ৰসংগ ধৰ্মীয় অনুষ্ঠান চলি আছে উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰত। আৰু বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্ত দৰ্শনাৰ্থীয়ে তেওঁলোকৰ মনোমাঞ্চা সিদ্ধিৰ বাবে এনেদৰে প্ৰভুৰ ওচৰত আঁঠু লৈছে। আৰু বাইদেউ ক'ৰ পৰা আহিছে? মই গুৱাহাটীৰ পৰা আহিছোঁ, ছয় মাইল। প্ৰভু আশীষ ল'লে? হয় হয়। ফাকু খেলিম নাই? ফাকু খেলা নাই, খেলিম। এই দিনটো, বিশেষ দিনটো কেনেকুৱা লাগে বাৰু? বিশেষ দিনটো বহুত ভাল লাগে, এটা বছৰৰ পৰা ৰখি থাকোঁ হোলী কেতিয়া আহিব, হোলী কেতিয়া আহিব, আজি আহিলে ভাল লাগিছে। আৰু আমি আগলৈ যাম, যথেষ্ট ভিৰ দেখা গৈছে। কেনেকুৱা হোলী, কেনেকুৱা হৈছে হোলী? ভালেই হৈছে। আজি হোলীৰ দ্বিতীয় দিন দৌল গোবিন্দ মন্দিৰৰ পৰা, আজি মহাপূজা, আৰু কালি তৃতীয় দিন, আৰু চতুৰ্থ দিন, আৰু পঞ্চম দিন। আমাৰ পঞ্চম দিনা আমাৰ দৌল উৎসৱৰ আমাৰ শোভাযাত্ৰা হ'ব। আৰু আমি সকলো ভক্তপ্ৰাণ ৰাইজক আমন্ত্ৰণ জনাইছোঁ আমাৰ দৌল গোবিন্দ মন্দিৰলৈ। আমাৰ নিশা সাংস্কৃতিক সন্ধিয়া এই চাৰিদিনলৈ অনুষ্ঠিত কৰা হ'ব। আৰু আমি এই দৌল উৎসৱৰ জৰিয়তে সমগ্ৰ ভক্তসকলক যাতে এটা আমাৰ ভগৱান দৌল গোবিন্দ আশীষ প্ৰদান কৰে, সেই আশাৰে আমাৰ এই দৌল উৎসৱটো অনুষ্ঠিত কৰা হৈছে। আৰু আজি ভাল লাগিছে যে বহুত ভক্তৰ সমাগম হৈছে এই ফাকুৱা উৎসৱৰ জৰিয়তে, যাতে সকলো ৰঙৰ দ্বাৰাই যাতে মানুহৰ সকলো আনন্দ কঢ়িয়াই আনিব পাৰে, সেই উদ্দেশ্যে আজি মানে সকলোকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হোলী দিনটোত আপোনাৰ গালত ফাকু দেখা নাই? আমাৰ আজি গালত ফাকু কিয় দেখা নাই? ৰজাদুৱাৰ গাঁওবাসীয়ে কালিলৈ হোলী ল'ব, কিয়নো আজি সন্ধিয়াৰ পিছত যিহেতু আমাৰ আজি মহাপূজা, মহাপূজাৰ শেষত আমাৰ দৌল গোবিন্দ মন্দিৰে যেতিয়া ফাকু গ্ৰহণ কৰিব, তাৰ পাছতে আমাৰ ভক্তসকলে ইয়াতে ফাকু লয়। আচলতে আজি যিহেতু মহাপূজা, প্ৰভুক ফাকু দিয়াৰ পূৰ্বে তেওঁলোকে কোনো ধৰণৰ ফাকু নেখেলে বা ফাকু নলয়, প্ৰভুক ফাকু দিয়া পৰিব কিছু সময়ৰ পিছতে আৰম্ভ হ'ব। ফাকু দিয়াৰ পিছতে সকলোৱে আচলতে ফাকু নিজে ল'ব আৰু আনকো সানিব, আৰু ৰঙেৰে গোটেই ৰঙীন হৈ পৰিব, নিজৰ মুখমণ্ডলৰ লগতে আচলতে মনৰ পৰাও ৰঙীন আচলতে উৎসাহ উদ্দীপনা দেখা যাব। আৰু কোনে কোনে ইয়াৰ দৌল গোবিন্দ মন্দিৰ দেখুৱাই আছো, মোৰ সতীতে দেখুৱাব। এনেদৰে লোকায়ন পৰিৱেশ পুৱাৰে পৰা উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰত, আৰু এই ফল্গু উৎসৱৰ পাঁচদিনে এনেদৰে এনেকুৱা পৰিৱেশ বিৰাজ কৰিব। আৰু প্ৰত্যেকে ভগৱন্তৰ আশীষ লৈ তেওঁলোকে আগন্তুক দিনবোৰ আগবাঢ়িব বিচাৰে, আৰু তাৰ কাৰণে প্ৰভুৰ ওচৰত আহি আঁঠু লৈছে। মানে ক'ৰ পৰা আহিছে বাৰু? গুৱাহাটী, গুৱাহাটী জুতনিয়ালি। কিন্তু আজিৰ দিনটো ফাকু খেলিলে নে নাই? খেলিলোঁ, পৰিৱেশটো ভালে লাগিছে, অহা যোৱা দেখি সকলোখিনি ভাল লাগিছে। ইয়াত প্ৰথম আহিছে নেকি? মই প্ৰথম আহিছোঁ। আমি উত্তৰ গুৱাহাটীৰে হয়, থাকো খালি গুৱাহাটীত আহে নেকি বাৰু? মানে এনেইতো অহা যোৱা হৈয়ে থাকে যিহেতু ইয়াতে আমি অৰিজিনেল, কিন্তু দৌল গোবিন্দ মানে এই ফাকুৱাৰ দিনা আমি আহোৱে আৰু প্ৰত্যেক বছৰে। থাকো খেলিছো আগতে প্ৰথমতে গোসাঁই ভাগে, তাৰপিছত আমি মানুহ ভাগো। প্ৰথমতে গোসাঁইক দিয়া হয় ফাকু, আৰু তাৰপিছতহে সৰ্বসাধাৰণ ৰাইজে আচলতে ফাকু খেলে। এইটো এটা পৰম্পৰা, আৰু এই পৰম্পৰা ধৰি ৰাখিছে উত্তৰ গুৱাহাটী ৰজাদুৱাৰ সকলো লোকে। আৰু আজি কিছু সময়ৰ পিছতে ভগৱন্তক ফাকু দিয়া প্ৰথম পৰ্বটো আৰম্ভ হ'ব। আৰু এয়া উত্তৰ গুৱাহাটী দৌল গোবিন্দ মন্দিৰৰ পৰা পোনে পোনে দেখুৱাই আছোঁ, এনেদৰে নাম প্ৰসংগ চলি আছে। আৰু
বিভিন্ন প্রান্তর ভক্ত ধর্মীয় অনুষ্ঠান ভাগ লোছে আর এনেদরে একটা আদির উৎসবক উত্তরবঙ্গ দুর্গোবিন্দ মন্দিরে বিধি ভাতৃত্ব অবস্থা আর কেবল আজিয়ে নয় আর তিনটা দিন বাকি আছে আর আজি যেহেতু মহাপূজা গতি আজ কিছু দেখা গেছে আর এনেদরে উত্তর গুহাটির দুর্গোবিন্দ মন্দিরত বিভিন্ন প্রান্তর ভক্ত দর্শনার্থী প্রভুর আশীষ লোবর শাড়ি পাতিছে।